11 দিনে ৰাজ্যত বিকল জৰুৰীকালীন সেৱা ওৱান জিৰ এইট ওৱান জিৰ টু সেৱাৰ কৰ্মীৰ প্ৰতিবাদ অব্যাহত প্ৰতিবাদৰ মাজতে শনিবাৰে লখৰাৰ জি ভি কে এম আৰ আই কাৰ্যালয়ৰ সন্মুখৰ প্ৰতিবাদস্থলীত উপস্থিত হ'ল কংগ্ৰেছ বিধায়িনী দলৰ উপসভাপতি ৰকিবুল হুছেইন আৰু কৃষক নেতা অখিল গগৈসহ এটা প্ৰতিনিধিৰ দল প্ৰতিবাদস্থলীত উপস্থিত হৈ ৰাইজলৈ অখিল গগৈৰ আহ্বান সকলো একত্ৰিত হৈ সহযোগ কৰক এই আন্দোলনত অখিলৰ অভিযোগ জি ভি কেক অসমৰ পৰা আঁতৰোৱাৰ বাবে হিমন্তৰ ষড়যন্ত্ৰৰ বলি হৈছে দুই সেৱাৰ কৰ্মী জি ভি কে অনতি বিলম্বে তেওঁলোকে এখেতসকলৰ যি প্ৰাপ্য সেই প্ৰাপ্য দৰমহা আৰু প্ৰাপ্য যিবিলাক বোনাছ আছে বা প্ৰাপ্য যিবিলাক মজুৰি দিবলগীয়া আছে সমস্ত দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক আৰু নহ'লে জি ভি কেও এই যে 30 তাৰিখলৈকে আছে তেওঁলোককো কিন্তু শান্তিত থাকিবলৈ দিয়া নহ'ব প্ৰতিবাদৰ ফলত 11 দিনে ৰাজ্যত জৰুৰীকালীন সেৱা বন্ধ হৈ থকাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰা ৰাজ্য চৰকাৰক তীব্ৰ ককৰ্থনা কৰে ৰকিবুল হুছেইনে আজি আমাৰ স্বাস্থ্য বিভাগৰ দায়িত্ব থকা মন্ত্ৰীগৰাকী দক্ষ মন্ত্ৰী বুলি কয় আজি তেওঁ সেই দক্ষ মন্ত্ৰীগৰাকীক কৈছোঁ যে আপুনি কংগ্ৰেছৰ দিনতো মন্ত্ৰী আছিল আজিও মন্ত্ৰী আপুনি এটা মানুহ যিজনে আপোনাৰ যিটো পানীত যিটো আধাৰত থয় তাৰ আকাৰ লয় গতিকে এই সমস্যাবিলাক সমাধান কৰি আপুনি বীৰত্ব দেখুৱাব এই প্ৰতিবাদৰ মাজতে 17 ছেপ্টেম্বৰত প্ৰতিবাদকাৰীসকলক আলোচনাৰ বাবে নিমন্ত্ৰণ কৰে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিবাদকাৰীৰ দাবী যদি 17 ছেপ্টেম্বৰত কোনো ধৰণৰ সঠিক সিদ্ধান্ত নহয় তেন্তে অনাগত দিনত পৰিয়ালসহ ৰাজপথত বহিব প্ৰতিবাদকাৰীসকল 17 আৰু 18 তাৰিখৰ ভিতৰত আমাৰ সমাধান হ'ব বুলি আমাৰ বিশ্বাস আছে যদিহে নহয় পৰিয়ালবৰ্গকো আমি আমাৰ ল'ৰা ছোৱালীকো আনি আমি ফুটপাথত হয়তো আমি ৰাখিবলৈ আমি চেষ্টা কৰিম গতিকে তেওঁলোকে চিন্তা কৰক আৰু আগন্তুক দিনত যাতে এই ছাৰ্ভিচটো আমি আৰু সুস্থ মানসিকতাৰে আৰু শক্তিশালী ৰূপত অসমৰ ৰাইজক দিব পাৰোঁ তাৰ বাবে এটা চেষ্টা ৰাখক কেমেৰা বিপ্লৱ পালৰ সৈতে ভাস্কৰ জ্যোতি হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট